ভাগবত শুনি থাকিব পাৰি, শুনি শুনি আমি সকলে বুঢ়া হৈ কেই জন্ম যাই ধ্যান হব, কিন্তু ভাগবত ভক্তিত অহাটো টান হব। গতিকে ভাগবত ভক্তিত আহিলে আমি প্ৰথমতে আমি কি কৰিব লাগিব, কিছুমান বস্তু অপ্ৰয়োজনীয় বস্তুবিলাক আমি বাদ দিব লাগিব। যেনে আমাৰ কথা হল কি, কিছুমান অপ্ৰয়োজনীয় বস্তু কি, আনৰ পৰ চৰ্চা পৰ নিন্দা এই যিবিলাক বস্তু চলি থাকে এইবিলাক বস্তুৰ পৰা যিমান পাৰি আমি আঁতৰত থাকিব লাগিব। মানুহে কি কৰি ভাল পায়, আনৰ কলংকিত কথাবিলাক নিজৰ তাত আনি ভাল পায়। আনৰ যদি কলংকিত কথাবিলাক আছে, লেতেৰা কথাবিলাক আছে, কৈছোঁ কওঁ মোকো কৈছোঁ শুনো কি কৈছে বুলি ক'লে কাণখন খোৱাই দিব, দে ময়ো শুনো দেচোনে কি কৈছে। কিন্তু এই মাইকী বোলে ভাগৱত কথা কৈ থাকক, কিন্তু এই ভাগৱত কথাত কাণখন সকলো মানুহৰ নাযায়, যায় কিন্তু সকলোৰে নাযায়। কিন্তু যদি এতিয়া ফাঁচা ফুচাকে যদি কিছুমান আলোচনা কৰে, হ'ব বোলে কৈছোঁ কওঁ মোকো কওঁ কিনো হয় কিজানি, তাৰ ঘৰৰ কথাবিলাক লৈ পেলাই আমাৰ ঘৰখনতো কিবা অকণমান লগাবই পাৰোঁ। এই যে ৰাস্তা যে চাফা কৰি থাকে, নলা নৰ্দমাবিলাক চাফা কৰি থাকে, কোনোবাই কয় নেকি এই লেতেৰাখিনি আমাৰ বস্তিত থৈ যাওক, এই আমাৰ চোতালত থৈ যাওক দাম কৰি পেলাই, কয় নেকি? নকয়। কিন্তু মানুহে অন্তৰত কি কৰে, আনৰ লেতেৰা কথাবিলাক আনিবলৈ অন্তৰত লৈ খুব ভাল পায়, আনৰ কলংকিত কথাবিলাক, আনৰ লেতেৰা চৰিত্ৰম মননৰ কথাবিলাক কি কৰে মানুহে লৈ পেলাই খুব ভাল পায়। গতিকে তেনেকুৱা কৰিব নালাগে, সেইবিলাকৰ পৰা আমি ভকত হ'ব লাগিলে সেইবিলাকৰ পৰা আঁতৰত থাকিব লাগিব। আৰু লগতে হ'ল ভকত হ'ব লাগিলে কিন্তু বৈৰী ভাৱ সকলোৱে কৰে। বৈৰী বৈৰী কেনেকুৱাকৈ কৰে, মীন মৃগ আৰু ভকত এই তিনিটা বোলে অকাৰণতেই বৈৰী, কোনো কাৰণ নোহোৱাকৈ অকাৰণে বৈৰী। মীন এই পুখুৰীত মাছকেইটা আছে, ইমান ধুনীয়াকৈ ঘূৰি আছে, মাছকেইটাই কোনদিনা আপোনাৰ পৰা কাঢ়ি খালে, মোৰ পৰা কাঢ়ি খালে কওক, কাৰ কি কাঢ়ি খায়? সেই মাছে পানীত থাকি ইমান ধুনীয়াকৈ খেলি থাকে, সেই মাছকেইটাক চবে খায়, বগলীও খাব যায়, আকৌ বাকী চৰাই চিৰিকটিটো আছে, ঘৰিয়ালেও খাব যায়, মানুহেতো আৰু মানুহৰতো ফানৰ উপৰি ফান, থাকিবই নিদিয়ে মাছকেইটা, যদি কিবা কাৰণত বানপানী হ'ব লাগে তে তিনিটা বজাৰ পৰাই জানৰ মুখ ৰখিবৰ কাৰণে যায়। গতিকে মাছকেইটাই কোনদিনা কি কৰিলে, সেইকাৰণে কৈছে মহাপুৰুষে কৈছে মীন আৰু এটা হ'ল মৃগ, এই হৰিণা পহুৱে কেতিয়াও কাকো হানি নকৰে, ধুনীয়াকৈ ঘাঁহ বন কেইডাল খাই থাকে, খাই পেলাই ধুনীয়াকৈ সতি সন্ততি লৈ তেনেকুৱাকৈ খুব সুন্দৰ এটা শৰীৰ লৈ চলি থাকে। কিন্তু হৰিণাক কি কৰে, চিকাৰীয়েও চিকাৰ কৰিব যায়, বাঘেও খাব যায়, সিংহয়ো খাব যায়, চবে মানে হৰিণাক ভাল নাপায়, ভাল নাপায় মানে কি, খাই ভাল পায়, তাক মানে ওলোৱা চাবই নোৱাৰে। আৰু এটা হ'ল ভকত, যদি আপুনি পুথি শুনিবৰ কাৰণে আহে, ভাগৱত শুনিবৰ কাৰণে আহে, আপোনাক পিছফালেদি বহুত কিবা কিবি কৈ থাকিব, অকাৰণে বৰি প্ৰকৃত ভকতে কেতিয়াও কাৰো পৰা একো কাঢ়ি নাখায়, কেতিয়াও কাৰো একো অনিষ্ট নকৰে, কেতিয়াও কাৰো বিমংগলৰ কাৰণে প্ৰাৰ্থনা নকৰে, সকলোৰে ভাল হওক মংগল হওক বুলি পেলাই কি কৰে, অজাত শত্ৰু ভকতসকলৰ, শত্ৰু জন্মই হোৱা নাই, অজাত শত্ৰু। কিন্তু সেই অজাত শত্ৰু ভক্তকো কি কৰে, একচাম আছে উঠি পৰি লাগি থাকে, কেনেকৈ পাৰি ইয়াক অকণমান তলত ডিঙি নিব পাৰিলে ভাল আছিল, এইটো সেইকাৰণে কৈছে মীন মৃগ আৰু ভকত অকাৰণে বৰি, কোনো কাৰণ নোহোৱাকৈ মানুহে বা বেলেগে শত্ৰুতা আচৰণ কৰে। আমি তাৰ পৰা কি কৰিব লাগিব, অকণমান আমি আঁতৰত থাকিব লাগিব। কুকুৰেতো ভুকেই, কুকুৰে কেতিয়া ভুকে, যেতিয়া হাতী যেতিয়া নেকি আহি থাকে এখন গাঁৱত, তেতিয়া হাতী আহি থাকিলে কি কৰি থাকে, এই পিছফালেদি কুকুৰবিলাকে বিৰাট ভুকি থাকে। কুকুৰবিলাকে কিয় ভুকি থাকে, যে কুকুৰবিলাকে তাৰমানে হাতীটো অহাটো অহাটোক লৈ নহয়, মানে হাতীটোৱে কিয় ইমান সন্মান পাব এইটোক লৈ সিহঁতৰ মানে বেছি হেৰি, যে আমাৰ জেগাত আহি আমাৰ গাঁৱত আহি আমাৰে ইয়াতে আহি কল পুলি ঝল পুলি খাই আছে, খুব আৰামত খাই আছে, মানুহে হাতীটোক দেখা পালে কলৰ ঠোক দিয়ে, হাতীটোক দেখা পালে সেৱা কৰে, হাতীটোক দেখা পালে যাৰ যি বস্তু আছে বোলে খাওকচোন এনেকুৱাকৈ দিয়ে, কিন্তু তাকে লৈ কুকুৰকেইটাই দেখিব নোৱাৰে, এতিয়া এই বা আমাৰ গাঁৱত আহি পেলাই ইমান লেভেল তাৰ হাতীটোৰ এই বুলি পেলাই এই কুকুৰকেইটাই কিন্তু একদম মানে হেৰি কৰি থাকে, সেইকাৰণে পিছত ডিগ্ৰীৰ পৰা খুব ভুগি থাকে। কিন্তু হাতীটো কিন্তু কাকো নাচায়, হাতীটো বিন্দাছ ধুনীয়াকৈ সেইখন গাঁৱত ৰাতিটো একেটাকৈ খাই পিছদিনা আকৌ একদম গপ গপ কৰি খোজকাঢ়ি তেওঁ গুচি যায়। এতিয়া কুকুৰকেইটাই ইজনে সিজনক বোলে কয় ভুগি যায়, মই ভালকৈ ভুগছোনে, মই কৈছোনে ঠিকছে, এইটো কুকুৰকেইটাই এনেকৈ ভুগি মানে সিহঁতৰ মাজত আকৌ আলোচনা, একো কৰিবই নোৱাৰে, এতিয়া হাতীটো কি কৰিব, হাতীটোতো এনেকৈও ঘূৰি নাচায়, কুকুৰকেইটাই আলোচনা কৰে বোলে মই খুব দিছোনে আজি ভূকণটো। ঠিক তেনেকুৱা ভাগৱত অনুষ্ঠানতো আহি পেলাই কিছুমানে পাঠকৰ এনেকুৱাকৈ ভুল ধৰিবৰ কাৰণে চাই থাকে, ৰ কেনেকৈ পাৰি মানে এটা ভুল ধৰিব পাৰি,
ইয়াত বহি থকা ভকতকেইটার কিবাতে এটা ভুল ঘুণ এটা তুলিব পাৰিলে, গৃহস্থৰ কিবা কাৰণত এটা ঘুণ তুলিব পাৰিলে ভাল আছিল এই বুলি কিন্তু সম্পূৰ্ণ নজৰ দি থাকে তেওঁলোকে, বোলে কেনেকৈ পাৰি ঘুণ তুলিব পাৰি। কিন্তু এই ঘুণটো তোলা দি কোনো ধৰণৰ কাম নহ'ব। এনেকুৱা বহুত ধৰণৰ বস্তু দেখা পাই থাকিব, তাৰ পৰা খুব সাৱধান। সেইবিলাকে যোনে যি নকৰক, আমি কি কৰিব লাগে, ঈশ্বৰ ভক্তি কৰা মানুহ ঈশ্বৰ ভক্তিৰ ফালে একদম নিজৰ গতিত যাই থাকিব লাগে। পিছৰ ফালৰ পৰা কোনোবাই যি কৈছে কৈ থাকক, কিন্তু আগত আহি ক'বৰ কাৰণে